আগতে বহুত দিনৰ পৰা একবাৰ কেনচেল হোৱা একবাৰ স্থগিত হোৱা তেনেকুৱা হৈ আছিলে গতিকে আজি হাইকোর্টে পুনৰ এটা এটা ডিসিশন দিছে সো হাইকোর্টৰ ওপৰত কোনো নহয় আইনৰ ওপৰত কোনো নহয় গতিকে মহামান হাইকোর্টে যিটো সিদ্ধান্ত দিছে এটো আমি সবে মানি চলিব লাগিব আৰু সেই সিদ্ধান্ত কোনো এটো নই কৰিব নোৱাৰে গতিকে নবখৰণীয়া ডাঙৰিয়াৰ পলিটিকেল ফিউচাৰ আৰু পলিটিকেল প্ৰেজেণ্ট এটো হাইকোর্টৰ ওপৰত নিৰ্ভৰ কৰিছে আজিৰ সময়ত কোকৰাঝাৰ লোকসভা সমষ্টিত এনেও যদি চাবলৈ যায় এটা স্বাভাৱিক পৰিৱেশ আহি গ'ল ইয়াত কোনো কমনৱেল পৰিৱেশ আৰু নাই ইয়াত জাতি ভেদাভেদ ধৰ্ম ভেদাভেদ তেনেকুৱা পৰিৱেশ নাই বড়ো অনাবড়ো কোনো পৰিৱেশ নাই যেতিয়াৰ পৰা ইউ পি পি এল বিজেপি চৰকাৰ গঠন হ'ল ইয়াত সকলো জাতি জনগোষ্ঠীৰ সমন্বয়ৰ এটা পৰিৱেশ আহি গ'ল সো সেইকাৰণে আজিৰ যিটো নিৰ্বাচন হ'বলৈ গৈ আছে এই নিৰ্বাচন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নামত নিৰ্বাচন এই নিৰ্বাচন ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নামত নিৰ্বাচন আৰু এই নিৰ্বাচন শান্তি সম্প্ৰীতি নিৰাপত্তা আৰু উন্নয়নৰ নামত নিৰ্বাচন গতিকে এই নিৰ্বাচনত কোনোবা কণ্টেষ্ট কৰে নকৰে ইয়াত কোনো বেছি ডিফাৰেঞ্চ নাই আমাৰ কেণ্ডিডেট বহুত বেছি ভোটত বিজয় হ'ব এইটো নিশ্চিত নৱকুমাৰ শৰণীয়ে যে 10 বছৰতে মিথ্যাচাৰৰ আশ্ৰয় লৈ সাংসদ হ'ল সকলো ধৰণৰ চৰকাৰী সা সুবিধা গ্ৰহণ কৰিলে এই ক্ষেত্ৰত আপোনালোকে কি বিচাৰে এই ক্ষেত্ৰত হাইকোৰ্টে সিদ্ধান্ত দিব কাৰণ হাইকোৰ্টৰ ওপৰত চব নিৰ্ভৰ কৰিব আইনৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে 10 বছৰ তেখেতে কেনেকৈ এম পি হ'ল কি হ'ল এই গোটেই বিষয়টো হাইকোৰ্টে সিদ্ধান্ত দিব সেইমতে আমি চবে মানি চলিব লাগিব তেখেতেও মানি চলিব লাগিব আমি এতিয়া নিৰ্বাচন বিচাৰোঁ নিৰ্বাচনত আমাৰ কেণ্ডিডেট বহুত ভোটত বিজয় হ'ব শান্তি সম্প্ৰীতি মৰম স্নেহ সকলো ঐক্যভাৱে আগবাঢ়ি যোৱাটো আমি বিচাৰোঁ। गोजोनथाव खौरां सेरफांगुरि बाजाज शरुमा बाजाज बाइक सालायनानै मोजां मोनग्रा रायजो राजाफोरनि थाखाय गोजोनथाव खौरां लानानै फैदों सेरफांगुरि बाजाज शरुमा ईद एन्ड बिहुद दामाखा अफार होगासिनो दं क'क्राझार जिल्ला सेरफांगुरियाव थानाय फुंखा इन्टारप्राइज बाजाज शरुमा 22 मार्चनिफ्राय 30 एप्रिलसिम ईद एन्ड बिहुद दामाखा अफार आरो एक्सेन्सनि खाबुफोर होगासिनो दं नोंथांमोना सेरफांगुरियाव थानाय फुंखा इन्टारप्राइज बाजाज शरुमाव खुंफुंजानाय ईद एन्ड बिहुद दामाखा अफार एक्सेन्सआव फैनानै नोंथांनि लुबैनाय बाजाजनि बाइकखौ लांफैनो हागोन बाजाजनि बाइक सालायनो मोजां मोनग्रा रायजो राजाफोरनि थाखाय फुंखा इन्टारप्राइज बाजाज शरुमा लोगोसे मोजां अफारबो लानानै फैदों बेफोरनो जाबाय हेलमेट फ्रि 5 लिटार पेट्रल फ्रि केस होनानै बाइक बायगिरिफोरनो 1000 रां केसबेक हरफिननाय जागोन आरोबाव लोगोसे मोनसे गोजोनथाव खौरां 500 रां होग्रोनानै गोसोबादि बाइकखौ आवग्रिना दोननो हागोन आरो गासै गारिजों लोगोसे मोनफा मोनफा एसर गिफ्ट हरनाय जागोन फुंखा इन्टारप्राइज बाजाज शरुमा 7999 रां बेसेनावनो डाउन पेमेन्ट होनानै बाइक लानो हागोन आरो जायखिजाया बाइकखौनो एक्सचेन्ज खालामनायनि खाबु लानानै फैदों आबुङै मिथिनो थाखाय 6003817191 700224072 आरो 910154789 बे जानबुं नम्बरआव खौरां लाहरनो हागोन